নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেলটো। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে ইনষ্টাগ্ৰাম ৰিলছ কেনেকৈ বনাব। ঠিক আছে, ইনষ্টাগ্ৰামত আপোনালোকে ৰিল কেনেকৈ বনাব, তো গোটেইখিনি মই ভিডিঅ'টোত আপোনালোকক ডিটেইলছত বুজাই যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব এণ্ড ক'তো স্কিপ নকৰিব। এণ্ড লগতে ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ঠিক আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি মই নতুন এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব। ঠিক আছে, চ' বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ক'বলৈ গৈছোঁ আপোনালোকে ইনষ্টাগ্ৰাম ৰিলছ কেনেকৈ বনায়। তেন্তে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকে ইনষ্টাগ্ৰামৰ ৰিলছ বনাব হ'লে আপোনালোকে ইনষ্টাগ্ৰাম এপছটো ডাউনলোড কৰি ল'ব লাগিব আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকে তাত একাউণ্ট ক্ৰিয়েট কৰি ল'ব লাগিব। ঠিক আছে, চ' আপোনালোকে কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব লাগে সেইটো যদি নাজানে, ঠিক আছে, তো সেইটো মোৰ অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে। মোৰ চেনেলত গৈ আপোনালোকে পাই যাব ইনষ্টাগ্ৰাম আইডি কেনেকৈ বনাব, একাউণ্ট কেনেকৈ খোলে। চ' সেই ভিডিঅ'টো চাই ল'ব আৰু তাত গৈ পিনে আপোনালোকে ধুনীয়াকৈ একাউণ্টটো খুলি ল'ব পাৰিব। ঠিক আছে, তো এতিয়া মই আপোনালোকক দেখাবলৈ গৈছোঁ আপোনালোকে ৰিলছ কেনেকৈ বনাব। তেন্তে বন্ধুসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব এণ্ড ক'তো স্কিপ নকৰিব আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে আপোনালোকৰ যদি কিবা প্ৰব্লেম আছে ইনষ্টাগ্ৰামৰ বিষয়ে, তো আপোনালোকে মোক সুধিব পাৰে, মই নিশ্চয় আপোনালোক হেল্প কৰিবলৈ চেষ্টা কৰিম। ঠিক আছে, তেন্তে বন্ধুসকল, এতিয়া মই আপোনালোকক দেখাবলৈ গৈছোঁ আপোনালোকে ইনষ্টাগ্ৰাম ৰিলটো কেনেকৈ বনাব। তো চ' আপোনালোকে ইনষ্টাগ্ৰাম এপছটো অ'পেন কৰি ল'ব আৰু মই এইটো অ'পেন কৰি লৈছোঁ। আৰু অ'পেন কৰাৰ পিছত আপোনালোকৰ এইটো যিহেতু এনেকুৱাকৈ খোল খাব আৰু এনেকুৱা খোল খোৱাৰ পিছত চাওক প্ৰথমতে ৰিলছ মোৰ শ্ব' হৈ আছে। তো এনেকুৱা আপোনালোকৰ ৰিলছবিলাক আপোনালোকে ইয়াত ধুনীয়াকৈ বনাব পাৰিব। ৰিলছ বনাব হ'লে প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ইয়াত চাওক তলত এটা অপশ্যন আছে, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাওক ইয়াত চাওক এইবিলাক ৰিলছ এনেকুৱা হৈ আছে। ঠিক আছে, চ' আপোনালোকে ইয়াত এতিয়া ৰিলছ বনাব হ'লে আপোনালোকৰ ওপৰত যোনটো কেমেৰা অপশ্যন আছে, চ' কেমেৰা অপশ্যন আপোনালোকে ক্লিক কৰি দিব আৰু কেমেৰা অপশ্যনত আপোনালোকে ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক আপোনালোকৰ ৰিলছ বনাবলৈ আহি গ'ল। ঠিক আছে, চ' আপোনালোকে ইয়াৰ পৰা এতিয়া ৰিলছটো ইয়াত চাওক কেইবাটাও অপশ্যন দিয়া আছে। ইয়াত আপোনালোকৰ ছং, এতিয়া আপোনালোকে গানটো আপোনালোকে লৈ ল'ব পাৰে। যিহেতু মই ৰাতি কৰিছোঁ ভিডিঅ'টো, চ' আপোনালোকে হয়তো কেমেৰাটো ক'লা ক'লা হৈ থাকে, ব্লেক হৈ আছে। ঠিক আছে, তাৰপিছত আপোনালোকৰ ইয়াত চাওক এটা আছে আপোনাৰ টাইমাৰ। ঠিক আছে, আপোনালোকে ৰিলছটো কিমান দীঘলীয়া বনাব বিচাৰে, 1 মিনিট। ইয়াত যদি আপোনালোকে ক্লিক কৰে, ইয়াত আপোনাৰ টাইমাৰটোত চাওক, ইয়াত আপোনাৰ 30 ছেকেণ্ড, 60 ছেকেণ্ড এণ্ড 90 ছেকেণ্ড। ঠিক আছে, চ' আপোনালোকে এইকেইটা আপোনালোকৰ কৰিব 2 মিনিটলৈকে আপোনালোকে ৰিলছ বনাব পাৰিব। ঠিক আছে, আপোনালোকে যোনটো আপোনালোকে যদি 15 ছেকেণ্ডতো বনাব বিচাৰে, তো 15 ছেকেণ্ড অলৰেডি হৈ থাকে। তাৰপিছত আপোনালোকে ইয়াত চাওক শ্ল' মোশ্যন এণ্ড ধৰক আৰু স্পীড কৰা। ঠিক আছে, তো সেইবিলাক আপোনালোকে ইয়াত কৰি ল'ব পাৰিব। আৰু তাৰপিছত আপোনালোকে ইয়াত চাওক ইফেক্টবিলাক, এইবিলাক ইফেক্ট চাওক, এইবিলাক যদি লগাই আপোনালোকৰ কালাৰিংবিলাক চেঞ্জ হ'ব। ঠিক আছে, ফিল্টাৰবিলাক এইবিলাক ইফেক্ট হয়, এইবিলাক ফিল্টাৰ হয়। তো আপোনালোকে এইবিলাক এনেকৈ ঠেলি ঠেলি গৈ থাকিব, আপোনালোকে ইয়াত ফিল্টাৰবিলাক চিলেক্ট হৈ গৈ থাকিব। ঠিক আছে, তো এইখিনি কৰাৰ পিছত আপোনালোকে এতিয়া ধৰক আপোনালোকে গান এটা লগাব বিচাৰিছে, ছং এটা ইউজ কৰিব বিচাৰিছে ৰিলছ বনাবলৈ, তো চিম্পল আপোনালোকে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত চাওক বহুতকেইটা ছংছ ইয়াত আহি থাকিব। আপোনালোকে মোৰ ইয়াত যি ছেভ কৰা আছে এইকেইটা, তো মই এইবিলাক ছেভ কৰা আছে, তো মোৰ ইয়াত শ্ব' হৈ আছে। তো চিম্পল মই আপোনালোকে এইটো ছংছ মই এনেকৈ, তো আপোনালোকে সেনেকৈ গানটো এড কৰি ল'ব। আৰু এড কৰাৰ পিছত আপোনালোকে এই মাজত অপশ্যনটো আপোনালোকে ইয়াত যেতিয়া ক্লিক কৰি দিব, তো ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকৈ ৰিলছ ষ্টাৰ্ট হৈ যাব। ঠিক আছে, চ' আপোনালোকে ৰিলছ ভিডিঅ' বনাব পাৰিব। তো এনেকৈ আপুনি ৰিলছ ভিডিঅ' বনাব পাৰিব। আৰু মোৰ এনেকুৱা ৰিলছ ভিডিঅ' বনাই থোৱা আছে, মই আপোনালোকক দেখাই দিছোঁ। চ' মই যদি মোৰ একাউণ্ট অপশ্যনত যাওঁ, মোৰ একাউণ্ট অপশ্যনত গৈ মই আপোনাক দেখাই দিছোঁ। এইবিলাক চাওক মোৰ ৰিলছ বনাই থোৱা আছে, এইবিলাক চাওক। চ' এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ ৰিলছ বনাব পাৰিব। ঠিক আছে, একদম ইজিলি ৰিলছ বনোৱা, কোনো ইয়াত অসুবিধা নাই। আৰু তাৰ ভিতৰত যদি আপোনালোকে বনাব পৰা নাই, চ' মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই নিশ্চয় আপোনাক বুজাবলৈ চেষ্টা কৰিম আপোনালোকে ৰিলছ কেনেকৈ বনাব পাৰিব। ঠিক আছে, মই এই ভিডিঅ'টো মই আপোনাক গোটেইখিনি ডিটেইলছত বুজাই কৈ দিলোঁ। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পায়। আৰু মই নেক্সট এটা ভিডিঅ'ত মই আপোনাক দেখাম আপোনালোকে ইনষ্টাগ্ৰাম আপোনালোকে ফটো আপলোড কেনেকৈ কৰিব বা ফটো মাৰিব কেনেকৈ। ঠিক আছে, তো সেইটো বিষয়ে মই আৰু এটা নেক্সট এটা ভিডিঅ'ত মই দেখাম। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিল, বেছি দীঘল নকৰোঁ। এণ্ড ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। কাৰণ লগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এণ্ড যেতিয়া মই এনেকুৱা নতুন নতুন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব। ঠিক আছে, তেন্তে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল। পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ ইমানেই, বাই।